আজি মই গুৱাহাটী লাষ্টগেটত মই এটা চাহ গ্ৰহণ কৰিছো যে নৰেন্দ্ৰ মোদী টি শ্ব বাট বিকাম প্ৰাইম মিনিষ্টাৰ। নৰেন্দ্ৰ মোদী এজন চাহ গ্ৰহণ কৰিছে প্ৰাইম মিনিষ্টাৰ হ'ব পাৰে, মইতো হাই ছেকেণ্ডেৰী পাছ কৰিছো, মইতো একো মই শিক্ষিত ল'ৰা নহয়। মই কিবা এটা লগ কৰিছিলাম মোৰ ৱাইফটো মই বিয়া পিছত সিও গুচি গৈছে, মই অকলে আছো। মই আজিলৈকে জেলৰ পৰা ওলোৱাৰ পিছত প্ৰায় দুটা বছৰ হ'ল, মই আজিলৈকে মোৰ ঘৰত আজিলৈকে যোৱা নাই। আপুনি চৰকাৰ হ'ব এনেকুৱা এটা হ'ব এনেকুৱা এটা আমাক পৰিস্থিতিত পেলাই ৰাখিছে মানুহে, আমাৰ ঘৰত আজিলৈকে যাবলৈ দিয়া নাই। কিন্তু মই কেতিয়া ভাঙি পৰা নাই, হয় কেতিয়াবা মোৰ দুখ লাগে, চকুৰ পানী এনেই ওলায়। কথাটো হ'ল যে হাৰিলে যে খেলখন নহয়, আপোনালোকে চেষ্টা কৰিব লাগিব যে আমি কিবা এটা হ'লেও বেলেগ প্লেটফৰ্মত যাতে আমি ভাল এটা প্ৰদৰ্শন কৰিব পাৰোঁ, তাৰ কাৰণে সদায় চিন্তা কৰিব লাগিব যে আমি খেলখন আগুৱাই লৈ যাব পাৰোঁ, হোমাজ খান আমাৰ এই টীমখন আগুৱাই ল'ব পাৰোঁ, নাম থাকিব। যেনেকুৱা মোৰ বিষয়ে যদি ক'বলৈ যাওঁ, আজি অসমৰ বিভিন্ন ঠাইতে চুকে কোণে চুবলৈ নাম ক'বই নালাগে, সকলোৱে চিনি আজি বাৰ বছৰ হয় চুকুৱলি কোন হয় সকলোৱে গম পায়। যেতিয়া আপোনালোকৰ টীম এটা মজবুত হ'ব, আপোনালোকে পৰাজয় হ'লে দুখ নাপাবি, যদি আপোনালোকে মজবুত কৰিব তেতিয়া ক'ব অমক টীমটোৱে ইমান ধুনীয়াকৈ দখল কৰিছে, পৰাজয় হোৱাৰ পিছতে তেওঁ আগবঢ়াই গৈছে। গতিকে সেই চিন্তা কৰিব লাগে যে কেতিয়াও ভাঙিব নালাগে। আৰু মোক যিখিনি মৰম চেনে দিছে সেইকাৰণে চানমাজি ৱাল দ্য পিপল, থেংক ইউ ৱাল দ্য পিপল, মই অচান অচান ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আপোনালোকে যদি গুৱাহাটীত যায়, মই তেজপুৰ লাষ্টগেটতে আছো, আমাৰ এক কাপ চাহ খাই আহিবলৈ কাৰণে আমি সন্মান দিছে, গতিকে ভাঙি পৰিব নাই, আৰু যোনে জিকিছে চেষ্টা কৰিব লাগিব যে আমি আৰু ভালকৈ প্ৰদৰ্শন কৰিম। আজি আপুনি আৰু এখন বিয়া পাতিব নেকি? জয় আৰু পৰাজয় হৈছে, কিন্তু খেলি কিন্তু জয় পৰাজয় হোৱা নাই।